Kidda? এই ফটোবোৰ আপুনি ইমান বেয়া পালেনে? মই আৰু মোৰ প্ৰজেক্টটো নকৰোঁ। বাস হৈ গ'ল। প্ৰজেক্টটো আপোনাৰ। গতিকে প্ৰজেক্টটো সম্পূৰ্ণ কৰা নকৰাটো আপোনাৰ ওপৰতে নিৰ্ভৰ কৰে। একচুৱেলি সঁচা কথা ক'বলৈ গ'লে মোৰ এই লাইনত অলপো ইণ্টাৰেষ্ট নাছিল। মাত্ৰ আপোনাৰ কথাতহে আগবাঢ়ি আহিছিলোঁ। কাৰণ এই প্ৰজেক্টটো আপোনাৰ সপোন আৰু এই প্ৰজেক্টটোলৈ যিমানখিনি আশা দেখিছিলোঁ আপোনাৰ চকুত, সেই ভাবিহে মই এঞ্জেল প্ৰজেক্টটো কৰিম বুলি কৈছিলোঁ। কিন্তু মই যে মোৰ এঞ্জেলজনীক ভাল পাই পেলালোঁ, তোমাক ভাল পাই পেলালোঁ আৰু তুমি মোৰ বেষ্ট ফ্ৰেণ্ডৰ ৱাইফ, চি মই পাপ কৰিলোঁ। ভালপোৱা কেতিয়াও পাপ হ'ব নোৱাৰে। মই আপোনাৰ ভালপোৱাখিনিক সন্মান কৰিছোঁ, আনকি সপোনেও আপোনাৰ ভালপোৱাখিনিক মৰ্যাদা দিছে। কিন্তু মই মোৰ ভালপোৱাখিনিক হেৰুৱাব নিবিচাৰোঁ। আপোনাৰ ভালপোৱাক হেৰুৱাবলৈ কোনে কৈছে? আপোনাৰ ভালপোৱা দেখোন আপোনাৰ প্ৰজেক্টৰ মাজতে আছে। প্ৰথমতে আপুনি আপোনাৰ প্ৰজেক্টটো কমপ্লিট কৰক, তেতিয়া সদায় আপোনাৰ ভালপোৱা জীয়াই থাকিব আপোনাৰ এঞ্জেলৰ মাজত।